নামৰূপ আৰক্ষী থানাৰ অন্তৰ্গত হাবজান পৰ্বত চাবাগিচাৰ মুৰাৰী লাইনৰ স্বৰ্গীয় সঞ্জয় মুৰাৰী আৰু বীণা মুৰাৰীৰ 21 বছৰীয়া পুত্ৰ বিশ্বজিৎ মুৰাৰী বিগত 24 জুনৰ পৰা সন্ধানহীন হৈ আছে। ঘটনাৰ বিষয়ে জানিব পাৰি নাহৰকটীয়াৰ আদিবাসী ছাত্ৰ সন্থা চমুকৈ আছাৰ নেতা মিখেল পূৰ্তিসহ কৰ্মকৰ্তাসকল মঙলবাৰে যুৱকজনৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালৰ লোকক সাক্ষাৎ কৰি ঘটনাৰ বুজ লয়। পৰিয়ালৰ লোকসকলে জনোৱা মতে বিশ্বজিতে কোনো দিন ঘৰত নোকোৱাকৈ এইদৰে কলৈকো নাযায়। যুৱকজন শাৰীৰিকভাৱেও কিছু অসুস্থ, সেয়েহে পৰিয়ালৰ লোকসকল চিন্তিত হৈ পৰিছে। ইতিমধ্যে সম্ভাৱ্য প্ৰায়বিলাক স্থানতে খবৰ কৰিও কোনো সন্ধান নোপোৱাত ঘটনাৰ সন্দৰ্ভত নামৰূপ আৰক্ষী থানাত অৱগত কৰিছে। উল্লেখিত যে যুৱকজনৰ কোনো সন্ধান পালে পৰিয়ালৰ লোক অথবা স্থানীয় আৰক্ষী থানাত অৱগত কৰিবৰ বাবে অনুৰোধ জনাইছে। পৰিয়ালৰ যোগাযোগৰ নম্বৰটো হৈছে 8136062528। নাম লাগে বিশ্বজিৎ মুৰাৰী আৰু ঘৰ মেহাকাৰ পিকু বলকে শনিবার মে কন দিকে উলাইকে যাই যে আমরা খুঁজে কে না পাই কাহা আহেন কাহা না এখন লো পাতা ঠিক নাই না পাচ্ছি যদি কে পাবা হলে জানকারিটা দে দেবা। 8136062528 ঘর কে নম্বর লাগে দিছি আমনি সবে যে 8136062528 আমনি ঘর কে নম্বর লাগে এটা তো আমনি যদি পাই যদি খবর কর দিব। নাহরকটিয়ার পৰা খিৰুট কোণৰ রিপোর্ট অসম আদিত্য।